কই কংগ্রেসৰ যোগদান কৰিছে কংগ্রেসৰ যোগদান সভা হৈছে কিন্তু দুবাৰ কৈ যোগদান কৰিছে এবাৰ ৰিপুন বৰাৰ দিনত কংগ্রেসত যোগদান করিলে এবাৰ ভূপেন বৰাৰ দিনত কংগ্রেসত যোগদান করিলে এগৰাকী প্রাক্তন বিধায়ক দিলীপ মৰাণে দুবাৰ কৈ কংগ্রেসত যোগদান কৰিছে সেই খবৰ আমি আপোনালোকক এই মুহূৰ্তত জনাব বিচাৰিছো দিলীপ মৰাণে কিয় দুবাৰ কৈ কংগ্রেসত যোগদান করিলে উল্লেখ যে কংগ্রেসৰ যোগদান সভা অনুষ্ঠিত হৈছে কিন্তু এই যোগদান সভাৰ মাজতে দিলীপ মৰাণে দুবাৰকৈ কংগ্রেসত যোগদান কৰা বিষয়টোৱে বিশেষভাৱে চৰ্চা লাভ কৰিছে ইতিমধ্যে বিভিন্নজনে সমালোচনা কৰিছে যে দিলীপ মৰাণে দুবাৰকৈ কংগ্রেসত কিয় যোগদান কৰিছে ডুমডুমা সমষ্টিৰ প্ৰাক্তন বিধায়ক দিলীপ মৰাণে কংগ্রেসত যোগদান কৰিলে উল্লেখ যে প্ৰথমতে ৰিপুন বৰাৰ দিনত কংগ্রেসত যোগদান কৰিছিল তাৰ পিছত এবাৰ ভূপেন কুমাৰ বৰাৰ দিনত যোগদান কৰিলে 2020ত যোগদান কৰিলে আৰু 2024চনতো যোগদান কৰিলে এটা মাজৰ সময়খিনিত আপুনি দিলীপ মৰাণক কংগ্রেসৰ হৈ দেখিছিল নে নাই কংগ্রেসে যোগদান কাৰ্যসূচীৰ নামত নাটক কৰিছে নেকি উল্লেখ হয় যে যোগদান কাৰ্যসূচীত ক'ৰবাত কিবা কেৰুণ লাগিছে নেকি এনেবোৰ বিষয় উত্থাপন হোৱাৰ মাজতে দিলীপ মৰাণ সন্দৰ্ভত শেহতীয়াভাৱে বহু প্ৰশ্ন উত্থাপন হৈছে উল্লেখ যে দিলীপ মৰাণে 2020চনত যেতিয়া ৰিপুন বৰা কংগ্ৰেছৰ সভাপতি আছিল সেই সময়ত কংগ্ৰেছত যোগদান কৰিলে কিন্তু তাৰ পিছত দিলীপ মৰাণে এটা নতুন দল সৃষ্টি কৰিলে নতুন দল গঠন কৰিলে উল্লেখ যে এ পি চি চিৰ সভাপতিগৰাকীয়ে ভূপেন কুমাৰ বৰাই ইতিমধ্যে যোগদান কাৰ্যসূচীত ভাষণ প্ৰদান কৰিলে এই যোগদান কাৰ্যসূচীত কোনে কোনে যোগ দিলে সেয়াও আমি আপোনালোকক জনাইছো দুবাৰকৈ কংগ্ৰেছত যোগ দিয়া কোন এইগৰাকী প্ৰাক্তন বিধায়ক এই প্ৰশ্ন উত্থাপন হোৱাৰ সময়ত দিলীপ মৰাণৰ নাম এইবাবে আহিলে যে ডুমডুমা সমষ্টিৰ প্ৰাক্তন বিধায়ক দিলীপ মৰাণে 2020চনত যেতিয়া ৰিপুন বৰাক অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি হৈ আছিল আৰু তেতিয়া যোগদান কৰিছিল আৰু ভূপেন বৰা সভাপতি হৈ থকাৰ সময়তো যোগদান কৰিলে এই মাজৰ সময়খিনিত দৃষ্টি দল নামৰ এটা দল গঠন কৰিছিল এইগৰাকী দিলীপ মৰাণে নিজৰ ৰাজনৈতিক ভৱিষ্যত সুৰক্ষিত কৰিবলৈ কংগ্ৰেছৰ পৰা আঁতৰি আহিছিল কংগ্ৰেছৰ পৰা সেই সময়ত আঁতৰি আহি দৃষ্টি দল গঠন কৰিছিল আৰু তাৰ পৰৱৰ্তী সময়ত সেই দলৰ জৰিয়তে ৰাজনৈতিক অংগ কৰিছিল কিন্তু পৰৱৰ্তী সময়ত সেয়া এক প্ৰকাৰ ব্যৰ্থ হ'ল সেয়া সফল হৈ নুঠিল তাৰ পিছত আকৌ এবাৰ কংগ্ৰেছৰ ভাল দিনৰ সময়ত কংগ্ৰেছৰ যি সময়ত উত্থান হ'বলৈ আৰম্ভণি ঘটিছে বুলি বিভিন্ন ৰাজনৈতিক বিশ্লেষকে ক'ব বিচাৰিছে সেই সময়তে দিলীপ মৰাণে আকৌ এবাৰ যোগদান কৰিলে কংগ্ৰেছত আৰু আকৌ এবাৰ কংগ্ৰেছত যোগদান কৰি দিলীপ মৰাণে নিজৰ ৰাজনৈতিক ভৱিষ্যত সুৰক্ষিত কৰিব বিচাৰিছে দুবাৰকৈ কংগ্ৰেছত যোগ দিয়া এইগৰাকী প্ৰাক্তন বিধায়ক দিলীপ মৰাণক লৈ এতিয়া বিভিন্নজনে মন্তব্য কৰিছে আৰু দিলীপ মৰাণে দুবাৰকৈ কংগ্ৰেছত যোগ দি প্ৰকৃতপক্ষে কংগ্ৰেছৰ শক্তি বৃদ্ধি কৰিব পাৰিবনে নোৱাৰে নে নিজৰহে ৰাজনৈতিক ভৱিষ্যত নিষ্কণ্টক কৰিবলৈ এনেধৰণৰ নীতি অৱলম্বন কৰিছে এইগৰাকী প্ৰাক্তন বিধায়কে দিলীপ মৰাণক লৈ চৰ্চা ৰাজনৈতিক মহলত একেটা সময়তে দিলীপ মৰাণৰ কংগ্ৰেছ যাত্ৰাৰ সময়ত দুবাৰকৈ কংগ্ৰেছত যোগদানৰ সময়ত 2020 আৰু 2024চনত দুবাৰকৈ যোগদানৰ পিছত এই দিলীপ মৰাণে নিজৰ ৰাজনৈতিক স্বাৰ্থসিদ্ধিৰ বাবে কংগ্ৰেছত যোগদান কৰিছে নে ৰাজনৈতিক অংকত বিজেপিক পৰাভূত কৰি কংগ্ৰেছৰ জৰিয়তে অসমত নতুন চৰকাৰ পতাৰ ক্ষেত্ৰত এটা বলিষ্ঠ পদক্ষেপ ল'বলৈ যোগদান কৰিছে কংগ্ৰেছত এনেধৰণৰ বিষয়বোৰ সন্মুখলৈ আহিছে কিন্তু দুবাৰ যে যোগদান কৰিছে সেয়া স্পষ্ট মাজৰ সময়খিনিত কি দল কৰিলে দিলীপ মৰাণে নিজে দল গঠন কৰি কি দল কৰিলে সেয়া পৰৱৰ্তী সময়ৰ কথা পিছৰ কথা কিন্তু লক্ষণীয় বিষয়টো হৈছে যে দুবাৰকৈ কংগ্ৰেছত যোগদান কৰা এইগৰাকী দিলীপ মৰাণক লৈ এতিয়া ৰাজনৈতিক মহলত বিশেষভাৱে চৰ্চা যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 আৰু 7099017110 নম্বৰত।